হেল্ল' এভৰিৱান আপুনি জানে ইনষ্টাগ্ৰামটো যেতিয়া প্ৰথমতে 2010ত লঞ্চ হৈছিল তেতিয়া তাতে বহুতো ফিচাৰ্ছ আছিলে ফটো শ্বেয়াৰ কৰিব পাৰিছিলে পোষ্ট শ্বেয়াৰ কৰিব পাৰিছিলে লোকেশ্যন শ্বেয়াৰ কৰিব পাৰিছিলে প্লেনবোৰ শ্বেয়াৰ কৰিব পাৰিছিলে এটা বহুতো ফিচাৰ্ছ আছিল কিন্তু তেওঁলোকে যেতিয়া ডেভেলপাৰে দেখিলে যোনটো পোষ্ট শ্বেয়াৰিং যোনটো ফিচাৰ্ছ আছে পোষ্ট শ্বেয়াৰ কৰা ফিচাৰ্ছ সেইটো সকলোতকৈ বেছি ইউজ হৈছে সকলোতকৈ বেছি মানে হিট হৈছে বাকীবোৰ ফিচাৰ্ছ মানুহে ইউজ নকৰে সেই অকল ফটো শ্বেয়াৰিঙত বেছি গুৰুত্ব দিছে যোনে চেক ইন কৰিছে কোনোবা জেগাত গৈছে সেই জেগাত ফটো শ্বেয়াৰ কৰিছে কোনোবা আন এটা জেগাত গৈছে সেই লোকেশ্যন ৱাইজ ফটো শ্বেয়াৰ কৰিছে সেই ফিচাৰ্ছটো বেছি হিট হ'ল বাকীবোৰ ফিচাৰ্ছবোৰ ইউজ কমি গ'ল অৰ্থাৎ গম পালে যে সেইটো এপছটোত এই ফিচাৰ্ছটোৰে গোটেই ডমিনেশ্যনটো হ'ল আৰু বাকীবোৰ ফিচাৰ্ছক ইমান মানুহে গুৰুত্ব নিদিয়ে আৰু তাৰপিছত এইটো ডেভেলপ কৰিলে পিছত ফেচবুকে একুৱায়াৰ কৰাৰ পিছত তাৰ আগতে ডেভেলপ কৰিলে এইটো অকল ফটো শ্বেয়াৰিং এপছ হিচাপে ইউজ হ'ল তাৰপিছত ভিডিঅ' শ্বেয়াৰিং এপছ হিচাপে ইউজ হৈ আছে ভিডিঅ' আৰু ফটো গতিকে বাকী ফিচাৰ্ছবোৰ চব বাদ দি দিলে যোনবোৰ আছিলে মানুহে যোনবোৰ বেছিকৈ লোৱা নাছিলে বেছিকৈ ইউজ কৰা নাছিলে সেইটো ইগন'ৰ কৰিলে আৰু যোনটো মানুহে ফ'কাছ কৰিছিল যোনটো ভাল পাইছিলে ইউজ কৰি যোনটো ফিচাৰ্ছ সেইটো ওপৰতে পূৰা ওৱান ফ'কাছ ডাইৰেকশ্যন কৰি পেলাই অকল ফটো আৰু ভিডিঅ' শ্বেয়াৰিং এপছ হিচাপে ইউজ হ'ল ইনষ্টাগ্ৰাম আৰু আজিৰ ডেটত ই টপ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম হৈ আছে ইনষ্টাগ্ৰাম সেইদৰে আপোনাৰ যোনটো প্ৰডাক্টটো আপুনি চেল কৰি আছে অথবা কিবা এটা ছাৰ্ভিচ চেল কৰি আছে আপুনি এটা প্ৰথমতে ভাবিব লাগিব যেতিয়া আপুনি টাৰ্গেটেড অডিয়েঞ্চক দেখাব তেতিয়াহ'লে আপুনি যোনটো অফাৰ দিব সেই অফাৰটোত কোনটো বস্তু কাষ্টমাৰে বিচাৰিছে সেইটো ওলোৱাটো আপোনাৰ এজ এ বিজনেছ অ'নাৰ আপোনাৰ দায়িত্ব হয় আৰু আপোনাৰ সেইটোক আপুনি ফ'কাছ দিব লাগিব যোনটো মানুহে বিচাৰিছে সেইটোৰ ওপৰত ফ'কাছ দিব লাগিব আপোনাৰ প্ৰডাক্টটোত বহুতো ফিচাৰ্ছ থাকিব পাৰে বহুতো বেনিফিট থাকিব পাৰে কিন্তু সকলোবোৰ গ্ৰহণ নকৰে বেলেগ আপোনাৰ বহুতো ডাঙৰ ফিচাৰ্ছ থাকিব যোনটো মানুহক হেল্প কৰে তথাপিও এটা এনেকুৱা কিছুমান এটা কি ফিচাৰ্ছ থাকিব যোনটো মানুহে এট্ৰেক্ট কৰিব বেছি আৰু সেইটোকে আপুনি ফ'কাছ কৰিব লাগিব আজি ডিছকাছ কৰিম এইটো হৈছে মাৰ্কেটিং চিক্ৰেট দ্য ওৱান থিং ইয়'ৰ কাষ্টমাৰ ৱান্ট ফ্ৰম ইউ সেইটো ইভালুৱেট কৰা যোনটো মেইন এটা ওৱান থিং যোনটো আছে সেইটো ইভালুৱেট কৰাটো হয় মাৰ্কেটিং চিক্ৰেট এজ এ বিজনেছ অ'নাৰ আপুনি এইটো উলিয়াব লাগিব আৰু তাক এজ এ USP হিচাপে চেল কৰিব লাগিব যেনেকৈ ইনষ্টাগ্ৰামে কি কৰে ইনষ্টাগ্ৰামে বহুতো ফিচাৰ্ছ আছিলে বাকী ফিচাৰ্ছবোৰ বাদ দি দিলে অকল যোনটো হিট ফিচাৰ যোনটো মানুহে বিচাৰি আছিলে ফটো শ্বেয়াৰিং এপছ আৰু তাৰপিছত ভিডিঅ' শ্বেয়াৰিং এপছ আৰু আপোনাৰ লোকেশ্যন শ্বেয়াৰ কৰিব পৰাকৈ চেক ইন চেক আউট এইবোৰ কৰিব পৰাকৈ সেইটো হিট হৈ গ'ল আৰু ইনষ্টাগ্ৰামে আৰু অডিয়েঞ্চৰ হিচাপে কথাটো শুনিলে অডিয়েঞ্চৰ কথাটো গম পালে আৰু সেইটো হিচাপত তেওঁ ইভল্ভ হ'ল আৰু এতিয়া আজিৰ ডেটত টপ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম হৈ আছে সেইদৰে আপুনি নিজৰ বিজনেছ সেইটো খটাব পাৰে আপোনাৰ 80-20 প্ৰিন্সিপাল আছে অৰ্থাৎ 80% ৰিজাল্ট পায় 20% এফৰ্টৰ দ্বাৰা গতিকে সেই 20% যোনটো থিং আছে 20% যোনটো ফিচাৰ্ছ আছে সেইটো আপোনাৰ 80% ৰিজাল্ট দিব সেইটো উলিয়াব লাগিব সেইটোৱে হৈছে মাৰ্কেটিং চিক্ৰেট আপুনি সেইটো উলিয়াবৰ কাৰণে আপুনি ছাৰ্ভে কৰাব পাৰে মানুহক ফিডবেক ল'ব পাৰে যেতিয়া আপুনি ফিডবেকবোৰ আপুনি চাব আপুনি ফিডবেকবোৰ আনকণ্ডিশ্যনেলি যেতিয়া আপুনি এক্সামিন কৰিব তেতিয়া আপুনি গম পাব কি ফিচাৰ্ছটো বিষয়ে যোনটো মানুহে একচেপ্ট কৰিছে আৰু সেইটোক মাৰ্কেট কৰক সেইটোক বেছি দেখাওক সেই কি ফিচাৰ্ছটোক আপুনি লাগিলে তাতকৈ ভাল ফিচাৰ্ছ থাকক আপুনি যেতিয়া মানুহৰ কথা শুনিব আৰু যোনটো মানুহে বিচাৰিছে সেই ফিচাৰ্ছটোক যেতিয়া আপুনি মাৰ্কেট কৰিব সেইটো মাৰ্কেটিং মেছেজটো সেই ফিচাৰ্ছটোক USP হিচাপে দেখাই পেলাই আপুনি যেতিয়া মাৰ্কেট কৰিব তেতিয়া বেছি মানুহে কানেক্ট কৰিব বেছি মানুহে চেল হ'ব আৰু বেছি মানুহে আপোনাক লগত বিজনেছ কৰিব গতিকে এইটোৱে আছিল আজি মাৰ্কেটিং চিক্ৰেট আজি যদি ভিডিঅ'টো ভাল পালে আৰু যদি বিজনেছত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে এইটো কথা জানি লওক আপুনি কি ফিচাৰ্ছটো উলিয়াই লওক আৰু আপোনাৰ যোনটো অফাৰ আছে সেই অফাৰৰ কি ফিচাৰ্ছটো উলিয়াই লওক আৰু সেইটোক মাৰ্কেট কৰক আজি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰিছে আৰু আফটাৰ কৰোণা আপুনি গমেই পাইছে সকলো বিজনেছক অনলাইন প্ৰেজেঞ্চ থকাটো মেণ্ডেটৰী হৈ গৈছে সেইটো কাৰণে মই স্মল বিজনেছ অ'নাৰবোৰক হেল্প কৰিব পৰাকৈ এটা মই 5-day স্মল বিজনেছ ট্ৰেন্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ এটা অনলাইন ৱৰ্কশ্বপ ক্ৰিয়েট কৰিছোঁ ডেছক্ৰিপশ্যনত লিংকটো আছে লিংকটো ক্লিক কৰক লিংকটো ক্লিক কৰাৰ লগে যেতিয়ালৈ এনৰোল কৰিব লগে আপুনি এক্সেছ পাই যাব ৱৰ্কশ্বপটো এই ৱৰ্কশ্বপটো আপুনি এতিয়া চাব উইদিন 5 days আপুনি নিজৰ বিজনেছটো ট্ৰেন্সফৰ্ম কৰিব পাৰিব আৰু চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছটো অট'মেট কৰিব পাৰিব আজিলৈ ইমানেই মোৰ নাম ৰূপম শৰ্মা